ওয়াই কাজিরঙাত মাকোৱালি করার নান্দনিক দৃশ্য। বাগৰিমুনাচলৰ ডুঙ্গা পৰ্যটন পথৰ নিচেই কাষতে মাকোৱালি করার বিচৰণৰ নান্দনিক দৃশ্য বন্দি হল কেমেৰাত। হঠাৎ নেদেখা এই দৃশ্য দেখি আপ্লুত হল পৰ্যটকো। মাকৰ সৈতে উমলি জামলি স্তনপান কৰি থকা এনে দৃশ্য যথেষ্ট দুৰ্লভ। মাতৃৰ মমতাময়ী স্নেহৰ ছবিখন পৰিস্ফুট হল এই দৃশ্যত। পোৱালিটোৰ যাতে কোনো ক্ষতি নহয় তাৰ বাবে সতৰ্ক দৃষ্টি ৰাখিছে মাকে। মাতৃৰ সাহসতে যেন কণমানি গড়ৰ পোৱালিটো আপোন পাহৰা হৈ উমলিছে উদ্যানখনত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ এই দৃশ্য উপভোগ কৰি আনন্দিত হৈছে দেশী বিদেশী পৰ্যটকসকলো। এনেকুৱা নান্দনিক দৃশ্যবোৰে পৰ্যটকক নিশ্চয় মানে হেৰি কৰে, আকৰ্ষিত কৰে। আৰু কাজিৰঙাটো গড়েই প্ৰধান, গড়ৰ কাৰণেই কাজিৰঙা আজি এনে পৰ্যায় এটা পাইছেহি। গতিকে এনেকুৱা দৃশ্য পাবলৈ বৰ দুষ্প্ৰাপ্য একচুৱেলি প্ৰকৃততে। গড়ৰ এনেকুৱা দৃশ্য, নান্দনিক দৃশ্য চাবলৈ পৰ্যটকসকলে বহুত আশা কৰে আৰু আজি এই দৃশ্যটোৱে বহুত পৰ্যটকক আকৰ্ষিত কৰিছে, ভাল পাইছে পৰ্যটকসকলে। মৰম লগা দৃশ্য আৰু পোৱালিটো প্ৰায় ছমাহমান বয়সৰ হৈছে মানে মাকৰ লগত, আৰু যথেষ্ট হেল্ডি পোৱালি। পোৱালিটো চাইও ভাল লাগিছে, মৰম লাগিছে, বৰ ভাল দৃশ্য। এইটো হৈছে আমাৰ বাগৰি বনাঞ্চলৰ আপোনাৰ এইটো গৰৈমাৰী এলেকা বুলি কয়, গৰৈমাৰী বিল এলেকা। পৰ্যটকৰ পথৰ মানে কাষতে আছে গড়কেইটা। হয় হয়, এইবিলাকৰ পৰা এতিয়া মানে কি হয়, ইয়াতে আপোনাৰ চাওক ইমান নিবিড়ভাৱে গঁড় আৰু মাকে মানে পোৱালি লৈ পেলাই মানে মাকে পোৱালি একেলগে চৰি আছে। তো এইবিলাক হ'ল কি আপোনাৰ, সেইকাৰণে মানে কাজিৰঙা পৰিভ্ৰমণ কৰিবলৈ আহিলে মানে বনৰীয়া জীৱ জন্তুৰ লগত বনৰীয়া জীৱ জন্তু উপভোগ কৰিবলৈ হ'লে মানে এই যে নিৰৱতাটো অৱলম্বন কৰিব লাগে। তেতিয়া জীৱ জন্তুবিলাকৰো হেৰি নহয় মানে ভয় নাখায় আৰু আপোনাৰ নিজৰ কাৰণেও এটা মানে ছেফটি, সুৰক্ষাৰ এটা হেৰি থাকে। তো এই গোটেৰে মাক পোৱালি গড় কিন্তু ইমান ওচৰৰ পৰা পোৱাটো কঠিনটো কঠিনেই, কিন্তু ই আকৌ বৰ ভয়ানকো হয় কেতিয়াবা। আপোনাৰ মাক পোৱালি গড়ে মানে সাধাৰণতে মানে কি কৰে, মানুহক এটেক কৰে। এইটো হয় হয়, ইয়াতে মাকৰ মৰম চাওকচোন, পোৱালিটো কেনেকৈ মাকৰ গাত ঘঁহাই পেলাই তোমাৰ একেলগে মাকৰ লগত ঘাঁহ খাই আছে। এইবিলাক দৃশ্য মানে বৰ অতি মনোৰম দৃশ্য।